নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল নিবিৰ এণ্ড মমছ মিক্সাৰ। আজি আকৌ আহিলোঁ আপোনালোকৰ সন্মুখলৈ এটা ৰেচিপি ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক ভালে আছে, সুস্থ আছে। মই আজি জাতিলাও বাকলিৰে দুটা টেষ্টি ৰেচিপি বনাম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এতিয়া বস্তু বাহানী ইমান দাম হৈছে, একো বস্তু পেলাবলৈ মন নাযায় নহয় জানো? সেইকাৰণে ভাবিলোঁ মই আজি জাতিলাওৰ বাকলিখিনি পেলাই নিদি তাৰে দুটা টেষ্টি ৰেচিপি বনাওঁ। আহকচোন কেনেদৰে বনাওঁ। জাতিলাওৰ বাকলিখিনি মই এনেদৰে সৰু সৰুকৈ কাটি ল'লোঁ আৰু দুটা ভাগত এতিয়া ভাগ কৰি লৈছোঁ, কাৰণ মই দুখন ৰেচিপি বনাম। এখন চাটনি বনাম আৰু এখন জাতিলাও বাকলি আৰু আলু দি এখন আঞ্জা বনাম। আৰু কেনেদৰে বনাওঁ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই এই চাটনিখনকে বনাওঁ। চাটনিখনৰ কাৰণে জাতিলাও বাকলি ল'লোঁ আৰু আদা এটুকুৰা আৰু জলকীয়া দুটা লৈছোঁ। আপোনালোকে যিমান জ্বলা খায় ইমান ল'ব। আৰু ৰচুন লৈছোঁ মই 4 ফুটা। ৰচুন নোখোৱাসকলে ৰচুন স্কিপ কৰিব পাৰে। আৰু এখন কেৰাহী ল'লোঁ, কেৰাহীখন গৰম কৰি ল'লোঁ। তাতে মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ। আপোনালোকে মিঠাতেলে ব্যৱহাৰ কৰিব, অন্য তেল দিলে চাটনি খাই ভাল নালাগে। আৰু তাতে মই পূৰণ দিছোঁ বগা সৰিয়হ। আপোনালোকে ক'লা সৰিয়হো দিব পাৰে, মই বগা সৰিয়হ দিছোঁ। এতিয়া পূৰণ দিছোঁ আৰু তাতে মই এতিয়া বাকলিখিনি দি দিম, জাতিলাও বাকলিখিনি, আৰু অকণমান ভালদৰে লৰাই দিম তেলখিনি যাতে বাকলিত সোমাই যায়। আৰু মই ইয়াত অন্য একো বস্তু ব্যৱহাৰ নকৰোঁ। ইয়াত মই মাত্ৰ সোৱাদৰ কাৰণে নিমখ ব্যৱহাৰ কৰিম আৰু ভালদৰে লৰাই দিম। আৰু এটা কথা মন কৰিব, গেছটো একেবাৰে কমাই ল'ব, নহ'লে কেৰাহীত লাগি যোৱাৰ সম্ভাৱনা থাকে। আৰু এটা কথা মন কৰিব যে জাতিলাও বাকলি এনেদৰে যদি আপোনালোকে চাটনি বনায় বা ভাজি বনায় তেতিয়া কোমলীয়া জাতিলাওহে ব্যৱহাৰ কৰিব, তেতিয়া ভালদৰে সিজিব। বুঢ়া হ'লে টান হৈ যায় যে সেইকাৰণে নিসিজে। আৰু ইয়াতে মই ৰচুন কেইফুটাও দি দিলোঁ, যিহেতু ৰচুন খালে আমাৰ কেঁচা কেঁচা গোন্ধ এটা থাকে নহয় জানো, সেই এনেদৰে ভাজি ল'লে যেতিয়া কেঁচা গোন্ধটো নাথাকে। এয়া মোৰ ভজা হৈ গ'লে, সম্পূৰ্ণকৈ ভজা নাই, মই 60% ভাজিলোঁ। এয়া এতিয়া ঠাণ্ডা হ'বলৈ দিলোঁ আৰু ঠাণ্ডা হোৱাৰ পিছত মই এটা মিক্সি জাৰ ল'লোঁ। তাতে মই জাতিলাও বাকলিখিনি দি দিলোঁ, তাতে কেঁচা জলকীয়া দুটা লৈছিলোঁ যে সেই দুটাও দি দিছোঁ, আদা টুকুৰাও দি দিছোঁ। আৰু মই টেষ্টটো ভাল হ'বৰ কাৰণে ভাজি লোৱা বাদাম আছিলে, মই বাদামো দিছোঁ। আপোনালোকে ইয়াত কাজু দুটামান দি দিব পাৰে। এয়া মোৰ চাটনি হৈ গ'ল। আৰু ইফালে মই ভাজিকণৰ কাৰণে জাতিলাও বাকলি আধা থৈ দিছিলোঁ আৰু এটা আলু লৈছোঁ। আলুটো সৰু সৰুকৈ কাটি লৈছোঁ জাতিলাও চাইজতে। আৰু সেইকেইখন কেৰাহীতে আৰু অকণমান তেল দিলোঁ। তেল দিয়াৰ পিছত তাত মই অকণমান পাঁচফোৰণ দিছোঁ। ইয়াত মই অন্য একো মছলা ব্যৱহাৰ নকৰোঁ, অকল পাঁচফোৰণেই দিম। আৰু তাতে হালধি এড কৰিছোঁ। এতিয়া মই তাতে মিহি মিহিকৈ কাটি লোৱা এটা পিঁয়াজ দি দিছোঁ। আপোনালোকে পিঁয়াজটো নিজৰ পচন্দ অনুসৰি দিব, সৰহকৈও দিব পাৰে, সৰহকৈ দিলে বেছি টেষ্টি হ'ব। আৰু মই এটা সৰু পিঁয়াজে দিছোঁ। আৰু এতিয়া এইখিনি পিঁয়াজখিনি ৰঙচুৱাকৈ ভজা হোৱাৰ পিছত মই ইয়াতে বাকী বাকলিখিনি আৰু আলুটো দি দিলোঁ আৰু ভালদৰে লৰাই দিম। ইয়াতো আপোনালোকে গেছটো একেবাৰে কম কৰি ল'ব। ভালদৰে লৰাই দিয়াৰ পিছত মই ইয়াতে সোৱাদ অনুসৰি নিমখ ব্যৱহাৰ কৰিম। তাৰপিছত আকৌ ভালদৰে লৰাই দিম। গেছটো যিহেতু কমাই থৈছোঁ সেইকাৰণে লাগি যোৱাৰ কোনো চান্স নাই, সেইকাৰণে মই এতিয়া অকণমান সময় কাৰণে ঢাকি থ'ম, 2 মিনিটমানৰ কাৰণে ঢাকি থ'ম। ইয়াত 2 মিনিটৰ পিছত চাইছোঁ, দেখিছেনে ভাজিখিনি ধুনীয়াকৈ সিজি গৈছে। মই আগতে এবাৰ লুটিয়াই দিলোঁ আৰু এয়া দেখিছে জাতিলাও বাকলি আৰু আলু ভাজিকণ হৈ গৈছে। আপোনালোকেও এনেদৰে বনাব, এয়া দেখিছেনে এয়া সিজি গৈছে। আপোনালোকে ইয়াত কেঁচা জলকীয়া ব্যৱহাৰ কৰিব পাৰে, মই কৰা নাই। এয়া দেখিলেনে এনেদৰে মোৰ চাটনিখন হৈ গ'ল আৰু এয়া ভাজি হ'ল। খাবলৈ খুব টেষ্টি হয় যিহেতু জাতিলাওৰ বাকলিত পানীৰ পৰিমাণ বেছি থাকে। আপোনালোকেও কেতিয়াবা এনেদৰে বনায়নে? যদি বনায় নিশ্চয় কমেণ্ট কৰি জনাব আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কৰি দিব আৰু নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইবো কৰি দিব। আৰু পেজৰ পৰা যিসকলে চাই আছে তেওঁলোকে প্লিজ ফ'ল' কৰি দিব। আজিলৈ আহোঁ, বাই বাই।